कहो ना कहो ये आके बोलती है ओ सनम ओ मेरे सनम लबों पे नाम तेरा बस हमारा हो। हेलो एवरीवन, वेलकम टू माय चैनल। আৰু আজি আমি গৈ আছোঁ এটি খুব ধুনীয়া মন্দিৰলৈ বুলি বৰ্ণিহাটত আছে মন্দিৰটো সকলোৱে চিনি পায় হয় আপোনালোকে ঠিকেই ভাবিছে আমি গৈ আছোঁ আজি বৰ্ণিহাটত অৱস্থিত সাইবাবা মন্দিৰলৈ আৰু এনেই স্কুটিতে যাওঁ কিন্তু আজি গাড়ীলৈ গৈছোঁ যিহেতুকে অলপ ডিষ্টেঞ্চ আছে আৰু দুজন লগৰ ৰখি আছে তেওঁলোকক পিক কৰিব গৈ আছোঁ তাহাতে আছে গীতা মন্দিৰ থানাৰ ওচৰত থানাৰ অপজিটৰ এপাৰ্টমেণ্ট এটাত থাকে তাহাঁতক পিক আপ কৰি আমি যাম সাই বাবা মন্দিৰৰ পিনে গতিকে চাই থাকক ভিডিঅ'টো ভিডিঅ'টো সম্পূৰ্ণলৈকে চাব আৰু ভিডিঅ'টো যদি ভাল লাগে কাইণ্ডলি লাইক কমেণ্ট আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি मेरी मौजों का किनारा है मेरे लिए ये जहां है तू तुझे मेरे दिल ने पुकारा है গতিকে ভিডিঅ'টো আৰম্ভ কৰিম মই ড্ৰাইভিং ছিটটো চেঞ্জ কৰি ল'লোঁ মোৰ লগৰজনক দি দিছোঁ আৰু আপোনালোকক কৈছিলোঁ যে মই ফ্ৰেণ্ড কেইজনমানক পিক আপ কৰিব গৈ আছোঁ তেওঁলোকে বেক ছিটত বহি আছে চে হাই অ'কে দেৱিকা এণ্ড পিণ্টু চ' ভিডিঅ'টো আৰম্ভ কৰিছোঁ গতিকে সম্পূৰ্ণ ভিডিঅ'টো চাব এই দেখিছে গীতা মন্দিৰৰ গেটখন জাষ্ট ক্ৰছ কৰিলোঁ আমি গীতা মন্দিৰৰ ভি আই পি ৰোড হৈ ওলাই যাম আৰু গাড়ীখনৰ এটি বস্তু দেখাব খুজিছোঁ মোৰ লগৰ এজনৰ গাড়ী হয় দেখিবলৈ পাইছে মানে ভগৱানৰ ফটো লগাই কিন্তু আমাৰ একেত অকণমান ইউনিক চ' দেখিছে নহয় কি লগাই থৈ দিছে ড্ৰাইভ ছেফ তাৰপিছত এইটো কি বুজছো বিকজ আই লাভ ইউ মানে বুজিছে নহয় বাকীখিনি ডেফিনেশ্যন দিয়া দৰকাৰ নাই সকলোৱে ফটোখন চাই ফ্ৰণ্টৰ ফটোখন চাই গম পাইছে এনে ভগৱানৰ ফটো লগাই বাট এইটো গাড়ীখন অকণমান ইউনিক হয় বিকজ গাড়ীখনৰ অ'নাৰজনে অকণমান ইউনিক দেখুৱাই দিছোঁ পিছফালে যে বহি আছিলে কিন্তু তেওঁৰ গাড়ী হয় এইখন চ' আভি খানা পৰা পহঁচ গয়া খানা পৰা মিল গয়া হামে তো দেখতে ৰহিয়ে ভিডিঅ' আকৃতাত বেহতৰীন ভিডিঅ' বননে যা ৰহা ইয়ে বহুত হি খুবচুৰত প্লেচ মে হম লোগ আজ যা ৰহে এক্সপ্ল'ৰ কৰণে কে লিয়ে তো বনতে ৰহিয়ে ভিডিঅ' মে ভিডিঅ'টো চাই থাক শেষলৈ স্কিপ নকৰি মনফৰ স্কুল ক্ৰছ কৰিলোঁ যোৰাবাদ পাওঁ পাওঁ অৱস্থা আগত অকণমান ৰখি দিম ধ্যান সে দেখিয়ে ইন দোনোঁ কো ধ্যান সে দেখো ধ্যান সে পড়ো ধ্যান সে লিখো क्या लिखना है जो लिखना है वही तो क्या लिखना है बताइए दर्शकों को दर्शकों को लिखना है कि ये जगह कैसा लगे है ये जगह कैसे है आप लोगों को कैसा महसूस होते हैं आने से बताइएगा वाह व्हाट अ हिंदी व्हाट अ हिंदी मतलब मजा पक्को हिंदी वाओ देखी से ना है আমার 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 পিন্টুদার ফুটি লাগিছে অনেক অনেক ফুটি বিজান ফুটি হোয়াট ইজ হিজ বিহেভিয়ার পিন্টু হু ইজ নাইস বিহেভিয়ার ফর ইয়েস ইজ কলিং ফর ইয়া লা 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 সিনা আনারস দোকান সাও টাকা টাকা মিঠা মিঠা আনারস দোকান বিলাক বইছি বাও ফালে টুপলা তা আনবা বহুত মন গৈ আছে বলকছুন এটা টুপলা খাই চাইল নেকি চ' আমি এতিয়া মিঠাইৰ দোকানত আহিছোঁ যিহেতুকে মন্দিৰত যাম অকণমান প্ৰসাদ লৈ যাওঁ বুলি ভাবিছোঁ গতিকে চাওকচোন কিমান ধুনীয়া ধুনীয়া মিঠাই আছে ইয়াত কোনটো কোনটো ল'ম চব কেনেকে লওঁ অকণমান লোৱা ইমানখিনি মিঠাই অ'কে মোৰ লগৰজনে কৈছে সাতবিধ মিঠাই ল'ব গতিকে কি কি মিঠাই ল'ম দেখুৱাই যাম আপোনালোকক দেখ দেখিছে ইমান ধুনীয়াকৈ আনাৰসৰ ইয়াত সৰু সৰু দোকানবিলাক বহাই ৰৈ দিছে ৰাস্তাৰ কাষতে মজা লাগিছে আনাৰস দেখিলে ভাল লাগে ন
তামাম মজা লাগিছে ইয়াতে আনারস কিনি গুটা 100 টাকা এই গুটা লাগে না প্যাকেট লাগে প্যাকেট লাগে তো প্যাকেট তিনটা দি দিও সো আনারস হলো 10 টাকা পার পিস ভিতর দিয়া দিয়া আছে নিমখ আর জলকে গুড়ানো মজা লাগিব খাই গডি খাম মন্দির পর আহি সাই থাকক ভিডিওটো স্কিপ ন করিব রসলু প্রসাদ ললু গডিকে গই থাকো ইতিয়া মন্দির So, gari start se goyasu aji destination or pine. Guys, location sauk sune tamam location. Bujhen nai. Feeling like that we are going to Shillong, but unfortunately Shillong is closed. Jodi Shillong open thakile hoy na. Sauk. Silchar, Tarpisot, Shillong, Ekebara, Shillong or Shillong Jauzo Lagis, Silchar Kothanoko, but Shillong Premi Manu Ami, Shillong Jauzo Lagis, Rasta to a boot, Bohut Amunikuri says the Ekdom Jauzo Lagis, Kate Pulibo, Shillong Khan. Got a girl who's in Zarzar, Shillong Jau, one goes a Borneo, Topra, Botalo Jama, Rockman Borneo, Kona Silo, Shillong are feeling to at a Paisabo. আৰু আমি গৈ আছো বৰ্ণিহাটৰ সাই বাবা মন্দিৰলৈ বেছি সময় নাই আৰু 5 মিনিট চলে আমি পাই যাব লাগে ফাইনালি আমি আহি পালো সাই বাবা মন্দিৰ আৰু ইয়াত কিছুমান কোভিড প্ৰটোকলছ আছে যিবিলাক আমি ফলো কৰিব লাগিব গতিকে চাই থাকক ভিডিওটো কোভিড প্ৰটোকলছ কিন্তু আপোনালোকক দেখুৱাই যাম কিয়নো নো মাস্ক নো এন্ট্ৰি এন্ট্ৰি লিমিটেড 20% পাৰ আৱাৰ প্ৰতি ঘণ্টা 20 জন মানুহে এলাউ কৰিব 20 জনৰ বেছি মানুহ ইয়াত দৰ্শন কৰিবলৈ দিয়া নহব প্ৰৱেশ দুৱাৰত ইতিমধ্যে সোমালো আৰু এতিয়া আমি চাকি বন্তি অকণমান লওঁ সাকি ধূপ আৰু সাকি ধূপ ললো আৰু প্ৰসাদটো কৈছিলে আগতে লোৱা আছিলে গতিকে ফলক মন্দিৰৰ ভিতৰলৈ যাওঁ গতিকে কিছু পাইছা মন্দিৰৰ ভিতৰলৈ গলো কিন্তু ভিতৰৰ যি ভাগ আছে সেই ভাগ আমি দেখুৱাব নোৱাৰিম কাৰণ ভিডিঅ'ত ভিতৰত ভিডিঅ'গ্ৰাফী এণ্ড ফটোগ্ৰাফী এলাউড নাই চ' যিখিনি পাৰোঁ যিখিনি কেমেৰাৰে কেপচাৰ কৰিব পাৰোঁ সেইখিনিয়ে দেখুৱাম আমি আপোনালোকক গতিকে চাই থাকক ভিডিঅ'টো
So, Voktor Homagam pride dekhibole paoa goise. Bijjon koi manu allow korise. Bijjon koi Voktor devotees yat enter koribo paribo. Mandiror prangonot ahibo paribo. Aru teoloke mask poridhan korato badhyotamulok. Otike dekhise Voktor hokol mandiror bitor saki dhup jolai ase. So hey guys, yeah, sile Byrnihat thoka Sai Baba Mandir tu. Ha korisu apnaloke video tu sai bhal pale aru video tu jodi like kori dibo aru jodi pare mor channel tu subscribe kori lobo. So next video oti hunkale upload korim. Jetiyalake bye bye and take care.